ডিজিটেল জ্ঞান ইউটিউব ফেমিলি ফালৰ পৰা আপোনাক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো গুৱাহাটী ইউনিভাৰ্চিটি সেমিষ্টাৰ এক্সামৰ ইতিমধ্যে আৰু এটা নতুন আপডেট আহিছে আৰু ইউনিভাৰ্চিটি সেমিষ্টাৰ এক্সামক বহুতখিনি কনফিউজন আছিল তোমালোক সকলোৱে কমেন্ট কৰি জনাই আছিল এই বিষয়ে আজি এই ভিডিঅ'তে জনাই দিম সো ভিডিঅ'টো শেষলৈকে চাবা যদি চেনেলটো নতুনকৈ ভিজিট কৰিছা তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশনটো ক্লিক কৰিবা যেহেতু মই ডিব্ৰুগড় ইউনিভাৰ্চিটি হওক বা গুৱাহাটী ইউনিভাৰ্চিটি হওক অল ইউনিভাৰ্চিটি আপডেট ইউজিচি আপডেট সকলোবিলাক এই চেনেলতে লৈ আনো যেহেতু ইউনিভাৰ্চিটি ইতিমধ্যে ৰিজাল্ট বা এক্সাম ৰুটিনৰো আপডেট আহিবলৈ আছে সো চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু যদি কিবা পিডিএফ টাইপত বিচৰা বা কিবা মই যিখিনি ভিডিঅ'টোত জনা সেইখিনি যদি তোমালোকে নিজে পঢ়ি চাবও বিচৰা তেন্তে ডেসক্ৰিপচনত আমাৰ লিংক আছে অনলাইন এপ্লাই কৰা হওক বা সকলোৰে লিংক আছে আমাৰ যেটো অফিচিয়েল ওয়েবসাইট গভজব আসাম তাৰ লিংক ডেসক্ৰিপচনত দি থোৱা আছে তাৰ পৰা গৈ তোমালোকে চাই ল'ব পাৰিবা আৰু সকলোবিলাক চোৱাৰ পাছত যদি কিবা কনফিউজন থাকে তেন্তে এইটো মোৰ ইনষ্টাগ্ৰাম একাউণ্ট হয় ইয়াত তোমালোকে মোক ফাৰ্স্ট ফলো কৰিব পাৰিবা তাৰ পিছত ডিএম কৰিব পাৰিবা যেহেতু মই ইয়াতো বহুতখিনি আপডেট জনাই দি থাকো আৰু এতিয়া যেটো ফাৰ্স্ট গুৱাহাটী ইউনিভাৰ্চিটি যেটো আপডেটটো আহিছে এইটো কৈছে যেহেতু কলেজ খোলালৈ ইতিমধ্যে কৈছিল যে গুৱাহাটী ইউনিভাৰ্চিটি খোলালৈ 1 সেপ্টেম্বৰ কলেজসমূহ খোলালৈ কথা কৈছিল ইতিমধ্যে এইটো এটা আপডেট আহিছে যিখিনি গুৱাহাটী ইউনিভাৰ্চিটি আন্ডাৰত যিখিনি নন টিচিং হক বা সকলোখিনি ষ্টাফ ফেকাল্টি মেম্বাৰ সকলোৰে যি COVID-19 টেষ্টিং ইতিমধ্যে কৰিবলৈ কৈছে 30 আগষ্টৰ আগত তেওঁলোকে এইটো কৰি লবলৈ কৈছে যেটো টেষ্টিং ইতিমধ্যে গভটৰৰ ৰুল আহিছে সো তেওঁলোকে কৰি দিব হয়তো তাৰ পিছত হয়তো কলেজসমূহ খোলা হ'ব পাৰে সো এইটো কথা আছে আৰু নেক্সট যেটো আছে এক্সাম এসঅপি খন বহুত কনফিউজন হৈ আছিল তোমালোক বহুতে হদি আছে যে প্ৰমোট কৰিব কি কৰিব সিলেবাস কি হ'ব ফুল সিলেবাস আহিব না হাফ সিলেবাস আহিব বা এক্সাম পাতিলৈ কেনেকৈ পাতিব সেই বিষয়ে বহুতে হদি আছিল সো এইটোতে মই জনাই দিম যিখন 22/8/2020 ত আহিছিল এই বিষয়ে প্ৰিভিয়াছত জনাইছিল হলো তোমালোকে বহুত কমেন্ট কৰাৰ কাৰণে একচুয়ালি মই আকৌ বুজাই দেবেলে যে কি হ'ব সকলোবিলাক ইয়াত যেখিনি পইণ্ট ওয়াইজ মই হেখিনি ফাৰ্স্ট পইণ্ট ওয়াইজ বুজাই যাম সব বুজি পাবা ফাৰ্স্ট যেটো পইণ্ট আছে প্ৰমোশন অফ ইন্টাৰমিডিয়েট সেমিষ্টাৰ সাবজেক্টস উইল বি কনসিডাৰ্ড অন দা বেসিস অফ ইন্টাৰনাল অ্যাসেসমেন্ট মার্কস এন্ড থিওরি মার্কস ইন দা আর্লিয়ার সেমিষ্টাৰ সাবজেক্ট টু দা ফ্যাক্ট that they have completed the online submission of online form যি সকলে অনলাইন ফর্ম সাবমিশন কৰিলে অৰ্থাৎ কমপ্লিট কৰিলে সো তেওঁলোকক কৈছো যে কিনি ইন্টাৰমিডিয়েটৰ ষ্টুডেন্ট হয় সেকেন্ড ফোৰ্থ আৰু পিজি কাৰণে সেকেন্ড সেমিষ্টাৰ ষ্টুডেন্ট খিনিক student will be considered আৰু যিখন প্ৰমোশন কৰা হ'ব যেটো কথা কৈছে considered on the basis of internal assessment marks অৰ্থাৎ তোমালকে যেটো সেমত আসা অৰ্থাৎ সেকেন্ড ফোৰ্থ হক বা সেকেন্ড হক পিজি কাৰণে internal assessmentor marks আৰু theory marks in the earlier semester subject to the fact that they have complete the online submission form অৰ্থাৎ previous semester subjects or marks আৰু ইন্টাৰমিডিয়েটৰ মাৰ্কছৰ ওপৰত ডিপেন্ড কৰিবা আৰু এটো 50-50 হয় অলৰেডি প্ৰথম ইউজিসি গাইডলাইনছতে কৈছিল যে 50-50 বেসিছত প্ৰমোট কৰিব সো এটো 50-50 বেসিছত হ'ব প্ৰিভিয়াছৰ 50 আৰু ইন্টাৰনাল অ্যাসেসমেন্টৰ 50 সো ইন্টাৰমিডিয়েটৰ কাৰণে এটো হল কমপ্লিট নেক্সট আহিলে ফাইনাল সেমিষ্টাৰ এক্সামিনেশন উইল বি কন্ডাক্ট ইন ব্লেন্ডেড মোড যিখিনি প্ৰোটোকল খিনি ফলো কৰিব এসঅপি ফলো কৰিব ইউজিসি পারপাস ব্লেন্ডেড মোড মানে কি 6 সেমিষ্টাৰ অৰ্থাৎ 6 সেমিষ্টাৰ বুলি নহয় ফাইনাল সেমিষ্টাৰ ইউজি ফাইনাল সেমিষ্টাৰ পিজি ফাইনাল সেমিষ্টাৰ এক্সামটো হ'ব ব্লেন্ডেড মোডত হ'ব অৰ্থাৎ ব্লেন্ডেড মোডৰ কথা যেটো কৈছে 50-50 কৈ হ'ব আৰু যেটো অ্যাসেসমেন্টত 50% মাৰ্কস হ'ব অৰ্থাৎ অ্যাসেসমেন্টৰ 50% মাৰ্কস আৰু বাকি যি 50% মাৰ্কস থাকিব ৰিমেইনিং 50% মাৰ্কস হেতু থাকিব তোমালোকৰ 4 নম্বৰ পইণ্টত যেটো উল্লেখ কৰিছে হেতু পইণ্টৰ ওপৰত ডিপেন্ড কৰিব হেতু কথা কৈছে 100 অৰ 50 অ্যাসেসমেন্ট আৰু 50 4 নম্বৰ পইণ্টত যেটো উল্লেখ কৰিছে মই 4 নম্বৰ পইণ্টলৈ যাম বাট 4 নম্বৰ পইণ্টত মই আগে কৈছো দা ৰিমেইনিং 50% মাৰ্কস উইল বি ক্যালকুলেটেড অন দা বেসিস অফ ইন্টাৰনাল অ্যাসেসমেন্ট অৰ্থাৎ তোমাৰ ইন্টাৰনাল অ্যাসেসমেন্টত 50% ডিপেন্ড কৰিব আৰু বাকি যি 50% অফলাইন এক্সাম হ'ব অৰ্থাৎ তোমাৰ 100 মাৰ্কৰ এক্সাম নহয় 50 মাৰ্কছৰ এক্সাম হ'ব একচুয়ালি 50 মাৰ্কস নহয় 50% হ'ব যদি তোমাৰ 70 হৈছিলে তেন্তে 35 ৰ হ'ব সো হেতু কথা কৈছে যদি 50 হৈছিলে 25 ৰ হ'ব 50% এক্সাম হ'ব আৰু 50% তোমালোকৰ ইন্টাৰনাল অ্যাসেসমেন্টৰ ওপৰত ডিপেন্ড কৰিব থাৰ্ড কথা কৈছে কোৱেশ্চন পেপাৰ আৰু সিলেবাসক লৈ question paper for offline examination will be covered the whole syllabus but the student need to attempt questions for 50% marks only অৰ্থাৎ তোমালোকৰ যি সিলেবাস হোল সিলেবাস আহিব বাট ষ্টুডেন্টে অকল 50% মাৰ্কছৰ কাৰণে এটেম্প কৰিলে হৈ যাব তোমালোকে 100% ৰ কাৰণে এটেম্প নকৰিলে হ'ব যেহেতু 50% হ'ব সো তোমালোকে হোল সিলেবাসৰ কাৰণে 50% এটেম্প কৰিলে হৈ যাব আৰু এইখিনি হৈছে দা হেড অফ দা ৰেসপেক্টিভ একাডেমিক ডিপাৰ্টমেন্ট হেখিনি একচুয়ালি ৰিকুৱেষ্ট কৰিছে হেখিনি পিছৰ কথা সো আপডেটটো ইমানে আছিল
তোমালোকে হয়তো বুজি পালা সো ইমানেই আৰু এইখিনিতে ইমানে বাকি এইখিনি যিখিনি ৰেগুলাৰ ষ্টুডেণ্টৰ কাৰণে একচুৱেলি কৈছে বাট ইয়াত কোনো ধৰণৰ ৰেগুলাৰ বা বেকলগ বুলি দি থোৱা নাই যিখিনি বেকলগ বা এৰিয়াৰ আছিলে তেওঁলোকৰ কাৰণে কি আপডেট আহিব হয়তো বাট বহুতে কৈছে যে গুৱাহাটী ইউনিভাৰ্চিটি আণ্ডাৰৰ এই চেনেলৰ বহুত ভিউৱাৰ্ছ মোৰ লগত যিখিনি কণ্টেক্ট আছে তেওঁলোকে কৈছে যে তেওঁলোকৰ এছাইনমেণ্ট জমা লৈছে এছাইনমেণ্টৰ ওপৰত ডিপেণ্ড কৰি প্ৰমোট কৰাব অৰ্থাৎ মাৰ্কছৰ ওপৰত ডিপেণ্ড কৰিব সো যিসকল বেকলগ আছে মই বেকলগৰ কাৰণে কৈছোঁ বেকলগক কেনেকৈ প্ৰমোট কৰিব সেই বিষয়ে তেওঁলোকে ইতিমধ্যে জনোৱা নাই বাট বেকলগৰ বহুতে কৈছে যে আমাৰ কলেজৰ পৰা এছাইনমেণ্ট দিছে হোম এছাইনমেণ্ট বেছ তেওঁলোকে প্ৰমোট কৰিম বুলি কৈছে সো যদি তোমালোকে গুৱাহাটী ইউনিভাৰ্চিটি আণ্ডাৰত যিকোনো ষ্টুডেণ্ট হয় যদি তোমালোকক এছাইনমেণ্ট বেছ প্ৰমোট কৰিব ছেকেণ্ড ছেমিষ্টাৰ বেক ফ'ৰ্থ ছেমিষ্টাৰ বেক সেইসকলক যদি এছাইনমেণ্ট বেছ প্ৰমোট কৰিব যিসকল বেকলগ মই ৰেগুলাৰৰ কথা কোৱা নাই মই তেওঁলোকৰ কথা কৈছোঁ তেওঁলোকে কমেণ্ট কৰি জনাব নাপাহৰিবা হয় আমাক এছাইনমেণ্ট বেছ প্ৰমোট কৰাৰ কথা কৈছে বা কলেজৰ পৰা কিবা নটিফিকেশ্যন দিছে এই বিষয়ে তোমালোকে যদি আপডেট পোৱা কিন্তু জনাব নাপাহৰিবা সো ইমানেই আছিলে ভিডিঅ'টো যাতে সকলোৰে হেল্প হয় যিহেতু বহুতে গম পোৱা নাই যে কেনেকৈ প্ৰমোট কৰিব বা বহুত কলেজৰ ফালৰ পৰা ইতিমধ্যে এই বিষয়ে জনোৱা নাই যদি তোমালোকে গম পাইছা তেন্তে কমেণ্ট কৰি জনাই দিব নাপাহৰিবা সো ভিডিঅ'টো ইমানেই ভাল পালে লাইক কৰিবা শ্বেয়াৰ কৰিবা ধন্যবাদ